Hello, মই বাৰ্বি and welcome back to my channel. আৰু আজি আমাৰ ডেষ্টিনেশ্যনটো হৈছে ভাৰ্কালা বিচ। আৰু আমি ভাৰ্কালা যাওঁতে অন দ্য ৱে আমি যিবোৰ পাই যাম সেইখিনি আপোনালোকক দেখুৱাই যাম, চাই থাকিব। এলেপিৰ পৰা ওলাই আমি এইটো হেণ্ডলুম যিটো ফেক্টৰী হয় ইয়াৰ, আমি সেইটোত এবাৰ সোমাই যাওঁ ভাবিছোঁ। এইটো এলেপিতে আছে, ইয়াত লিখাই আছে আলাপুৰা বুলি। আৰু ইয়াত যেনেকৈ ইয়াৰ যিবোৰ কাপোৰ, যিবোৰ শাৰী বা যিবোৰ ইয়াৰ ষ্টাইলৰ যিখিনি কাপোৰ সেইখিনি ইয়াত এনেকৈ মেনুফেকচাৰ কৰা হয়, আপোনালোকে দেখিয়ে আছে। আৰু ইয়াত কিনিবও পাৰে, ধুনীয়াকৈ ষ্ট'ৰ আছে, দোকান আছে, মই এইবোৰ দেখুৱাই আছোঁ। এইখন হৈছে দোকান। ইয়াত কেৰেলাৰ ষ্টাইলৰ বা কেৰেলাৰ ইয়াৰ ট্ৰেডিশ্যনেল যিবোৰ কাপোৰ হয় সেইখিনি ইয়াত ৰাখে। এইবোৰ দেখি আছে, ধুনীয়া ধুনীয়া শাৰী হয়, চিল্ক, গোল্ডেন চিল্ক কালাৰৰ এইবোৰ বৰ্ডাৰ থকা ট্ৰেডিশ্যনেল ষ্টাইলৰ শাৰী। আৰু আমি ইয়াত আহি ল'লোঁ এইখন, এয়া আমাৰ শাৰী দুখন ল'লোঁ আমি, আৰু সাউথ ইণ্ডিয়ান এখন। সেই শ্বিপখন যে দেখি আছে সেইখন আমাক আংকলে কৈছে যে ছেকেণ্ড ৱৰ্ল্ড ৱাৰত ইউজ কৰিছিলে। এলেপি বিচ হয় এখন, কিন্তু আমি ইয়াত নৰওঁ, আমি ডাইৰেক্ট ভাৰ্কালা গৈ আছোঁ। পিয়'ৰ ভেজ এখন ৰেষ্টুৰেণ্ট, আৰিয়াছ ক্লাছিক। ইয়াত আমি কৰিম লাঞ্চ। মাছ মাংস ইমান খাই আছোঁ, ভাবিলোঁ যে এতিয়া অলপ ভেজ খাওঁ। এয়া আমি ৰেষ্টুৰেণ্টৰ ভিতৰলৈ গৈ আছোঁ। মাছৰুম মঞ্চুৰিয়ান আৰু আমি ল'লোঁ ফ্ৰাইড ৰাইচ। বহুত টেষ্টি, বহুত বেছি টেষ্টি। এয়া ফ্ৰুটছ মাৰ্কেটৰ ওচৰত আমি দুই এটা ফ্ৰুটছ ল'বলৈ আমি ৰৈছোঁ। এইটো এপলটো নিউজিলেণ্ড ইম্পৰ্টেড এপল হয়, আৰু বাকী যেনেকৈ চবতে থাকে বিভিন্ন ধৰণৰ ফ্ৰুটছ আছে, কিন্তু কম্পেৰেটিভলি ইয়াত দামটো সস্তা হয় আমাৰ আসামতকৈ। আসামত বুলি ক'লে চাগে ভুল হ'ব, কিন্তু আমাৰ গোলাঘাটতকৈ আমি অলপ সস্তা পাইছোঁ। ৱাও, চাওকচোন কি ধুনীয়া লাগিছে। আমি পাই গ'লোহি এইখন কাপ্পিল বিচ, আৰু ইয়াৰ আগলৈ গৈ আমি ভাৰ্কালা বিচ পামগৈ। বিচৰ অপজিট চাইডে মই ভিউটো দেখাইছোঁ। এইটো হৈছে লেক হয়, কি ধুনীয়া হাৱা মাৰি আছে দেখিছে, মোৰ চুলি একদম আগত আহি গৈছে। আৰু এই লেকখনৰ নাম হৈছে পাৰাপুৰ কায়েল লেক হয়। আমাৰ ডেষ্টিনেশ্যন পাই গ'লোহি, হিন্দুস্তান বিচ ৰিট্ৰিট। আমি ইয়াত এতিয়া চেক ইন কৰিম। এইটো আমাৰ ৰুম, আৰু ৰুমৰ গোটেই ভিউটো মই দেখুৱাই আছোঁ। ৰুমটো বহুত ধুনীয়া, আপোনালোকে দেখি আছে, আৰু বিশেষকৈ ভাল লাগিছে যিটো ইয়াৰ বেলকনি ভিউ, বিচ ফেচিং হয় কমপ্লিটলি। সেইখন হৈছে ভাৰ্কালা বিচ, ইয়াৰ পৰা ধুনীয়াকৈ দেখি থাকি। আৰু এইফালে বেলকনিলৈ যাব পাৰি। হোটেলত চেক ইন কৰাৰ পিছত আমি ওলাই আহিলোঁ ভাৰ্কালা ক্লিফলৈ। আমি ওচৰতে হয় যদিও কিন্তু গাড়ীত আহিব লগা হৈছে, কাৰণ বহুত ওপৰলৈ যাব লগা হৈছে। এইটো চাওক কি ধুনীয়া ভিউ, আৰু ভাৰ্কালাৰ যিটো ক্লিফ হয় আমি তাত আছোঁ এতিয়া। আৰু এই ক্লিফটোৰ পৰা তললৈ কোনোবাই যাম বুলি ভাবিলে এনেকুৱা সৰু ৰাস্তা
ষ্টেপছ আছে, এইফালেদি যাব পাৰি। সেই ওপৰৰ পৰা আমি আহি আছিলোঁ, এইটো মই তলৰ পৰা যিটো দৃশ্য সেইটো দেখুৱাই আছোঁ। আকৌ বেক আমি এই সৰু ৰাস্তাটোৱেদি যাব লাগিব। হেল্ল'। আপোনালোকে দেখিলেই এই ক্লিফত উঠা নমা কৰি কৰি অলপ ভাগৰো লাগিলে, সেইবাবে ইয়াত যিহেতু ছুইমিং পুলটোও আছে, ইয়াত অলপ ৰিলেক্স কৰি লওঁ, অলপ ছুইমিঙো কৰি লওঁ, আৰু তাৰপাছত আমি বিচলৈ যাম। ফ্ৰণ্টতে যিখন ভাৰ্কালা বিচ আছে তালৈ আমি যাম। আমাৰ হোটেলৰ একদম ফ্ৰণ্টতে এনেকৈ মাৰ্কেট বহোৱা আছে, কাপোৰৰ দোকান দেখিছোঁ, আৰু বেলেগ বেলেগ সৰু সুৰা ডেক'ৰেটিভ আইটেমছ, আৰু এইফালে কিছুমান জুৱেলাৰী দোকানো দেখি আছোঁ। খোজকাঢ়ি আহি আমি পালোহি ভাৰ্কালা বিচৰ একদম ওচৰত। আন্ধাৰ হৈ গ'ল দেখিছে, কিন্তু ইয়াত আহি খুব ভাল লাগিছে। সেইখন আমাৰ হোটেল য'ত আমি আছোঁ। এইখন বিচৰ আমি একদম ফ্ৰণ্টত আছোঁ। ফ্ৰণ্টতে ৰেষ্টুৰেণ্টখন আছে, আমি আচলতে বিচাৰি ফুৰিছোঁ ক'ত খানা পায়। এতিয়া আমি ইয়াত গৈ চাওঁ কি কি পায়। ইয়াৰ এম্বিয়েন্সটো খুব ধুনীয়া হয়, খুব ভাল লাগিছে ইয়াত। আৰু ভাৰ্কালা আহিলে আপোনালোক ইয়াত আহিব পাৰে। ভাৰ্কালা মেৰাইন পেলেচ হয়, বিচখনৰ একদম ফ্ৰণ্টত বুলি ক'ব পাৰি, আৰু আমাৰ যিখন হোটেল হয় হিন্দুস্তান বিচ ৰিট্ৰিট, তাৰো ওচৰে হয়, ৱাকিং ডিষ্টেঞ্চ। আমাৰ ডিনাৰ আহি গ'ল, আৰু ডিনাৰত আমি লৈছোঁ এয়া চি ফুড মাছালা কাৰী। ইয়াত বেলেগ বেলেগ যিবোৰ মানে চি ফিছ থাকে সেইবোৰ মিক্স কৰি পেলাই বনায়। এইটো আমাৰ নেক্সট ডে ৰাতিপুৱাৰ দৃশ্য। ৰাতিপুৱা আৰু ৰাতি আহিবলৈ বহুত ভাল, অলপ ভিৰটো কম হয়। আৰু এয়া দেখি আছে, এখেতলোকে ইয়াত ৰাতিপুৱাই মাছ মাৰিবলৈ আহে, ইয়াতকৈও সোনকালে আহে। এতিয়া আমি অহালৈকেতো এখেতলোক ৰিটাৰ্ণ হ'ল। এয়া চাওক আপোনালোকে মাছ তেওঁলোকে ৰাতিপুৱা বহুত মাছ ধৰিলে, কমেও কুইণ্টেল হিচাপত মাছ আছে, কেইবাখনো নাও।
আৰু এই ফাঁচি জালৰ পৰা মাছটো তেওঁলোকে আঁতৰাই আছে। ইয়াত ইলিছ মাছ আৰু কি মাছ আছে? গোটেই সাগৰৰ দৃশ্য আমি ৰাতিপুৱা চাই আহিলোঁ আৰু নেক্সট আমি যাম পুভাৰ। এতিয়া অলমষ্ট 8টা বাজিবৰ হৈছে। আমি ব্ৰেকফাষ্ট কৰি পুভাৰ যাম। ভিডিঅ'টো চাই থকাৰ বাবে ধন্যবাদ, থেংক ইউ ছ' মাছ। আৰু নেক্সট যিটো পুভাৰ হয়, পুভাৰলৈ আমি যাম, তাত কি কি কৰিম সেইটো মই নেক্সট ভিডিঅ'ত আপলোড কৰিম। থেংক ইউ ছ' মাছ, চি ইউ চুন।